হেই এভরিওয়ান, নমস্কার। কি খবর আপনার? আশা করছি সকলো বহুত ভালে আছে। পূজা কেনকা গল আপনার? দিওয়ালি কেনকা গল? মই মানে পূজাও গল, দিওয়ালিও গল, কোনো ধরনের মই ভিডিও আপনার শেয়ার কৰিব পৰা নাই। মানে আসলতে কথাটো হল, এয়া মোৰ ঘর লওয়া বুলি মানে ইমানেই বেছি বিজি হৈ গলো, মানে মই ভিডিও বনোৱাটো মোৰ কাৰণে অসম্ভৱেই হৈ গ'ল। কাৰণ সব মানে নিজেই অকলে অকলেই কৰিব লগা হৈছে, যিহেতু আমি ইয়াতে অকলে অকলে থাকোঁ, সবখিনি নিজেই চম্ভালিব লগা হৈছে। আকৌ হাজবেণ্ডৰো অফিচ থাকে, তো ময়ে ধৰক চাবলগীয়া হয় আৰু গোটেইবিলাক। তাৰপিছত গৃহপ্ৰৱেশৰ পূজা বুলিও, আৰু লগতে পূজা বুলিতো বিজি হ'লোঁ, তাৰপিছত আহিলে ঘৰৰ মানুহবিলাকো আহিলে, আলহী অতিথি আহিলে, তেনেকৈও মানে বহুত বিজি হৈ গ'লোঁ। আৰু জানে নহয় শ্বিফটিঙৰ কাৰণে কেনেকুৱা মানে মানে হেৰি হয়, মানে টেনশ্যন ল'বলগীয়া হয় ইফালৰ পৰা সিফালে, ইফালৰ পৰা সিফালে। মই মানে ভিডিঅ' বনোৱা কথাটো ভাবিবই নোৱাৰা হ'লোঁ, ইমানেই মানে বিজি হৈ গ'লোঁ। আৰু সেয়েহে কোনো ধৰণৰ ভিডিঅ' মই আপোনালোকৰ ওচৰলৈ আগবঢ়াব পৰা নাই। সকলোৱে কিন্তু মোক সুধি আছে দেই, তাৰ মাজতে মানে সকলোৱে সুধি আছে কিয় ভিডিঅ' দিয়া নাই, কি হৈছে, মানে চবেই সুধি আছে। সেইকাৰণে মানে মানে এইটো মানে টেনশ্যন হৈ আছে যে ভিডিঅ' দিব লাগিছিলে, দিব লাগিছিলে, কিন্তু দিব হ'লে পৰা নাই আৰু ভিডিঅ' চাব পৰা নাই। কৈছোঁ চবেই মানে সকলোৱে মোক বুজি পাব। ফ্ৰেণ্ড মিনাক্ষী চেতিয়াও মানে লিখিছে, কি হ'ল ফ্ৰেণ্ড, কিয় ভিডিঅ' দিয়া নাই তুমি, এনেকৈ হ'লেতো তোমাক চবেই পাহৰি যাব। যেনেকৈ নহওক আজি মানে 5 মিনিটৰ হ'লেও এটা ভিডিঅ' বনাই দিয়া তুমি। থেংক ইউ, থেংক ইউ মিনাক্ষী, মোক মানে ইমান কেয়াৰ কৰাৰ কাৰণে। আৰু মানে যোৱাকালি আলহীবোৰ গ'ল, মানে মোৰ ফ্ৰেণ্ডো আহিছিলে আৰু ঘৰৰ মানুহ মানে গ'ল, প্ৰায়খিনি প্ৰায়খিনি নহয় গোটেই গ'ল, মোৰ মা দেউতাহে আছে আৰু। আৰু এতিয়া মানে লাহে লাহে আজৰি হৈছে, বস্তুবিলাকো মানে চিজিল লাগিছে, বহুত গোটেইখিনি চিজিল নাই লগা তথাপিতো আৰু তাৰ মাজতে চিজিল হৈ হৈ আহিছে। আৰু এতিয়াৰ পৰা ভাবিছোঁ মই আপোনালোকৰ ভিডিঅ' চাম, আৰু মোৰো মই মানে ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি দিম। আৰু আশা কৰিছোঁ আপোনালোকে মোক মৰম দিব, পাহৰি যোৱা নাই, মানে পাহৰি গৈছে যদিও আজিৰ ভিডিঅ'টো দেখি যাতে আপোনালোকৰ আকৌ মনত পৰে, আকৌ মৰম চেনেহ দিয়ে মোলৈ। ফ্ৰেণ্ডছ, এই ভিডিঅ'খিনি 8 নৱেম্বৰ সন্ধিয়াৰ। বহুত বেছি ভিডিঅ' নাই, অলপ অলপ এনেই বাবুৱে কৰিছিলে, সেয়াকে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিছোঁ। নটা একে যিহেতু বাহঁতৰ ফ্লাইট আছিলে ৰাতিপুৱাই 7টা, মানে 9টা বজাতে ফ্লাইট আছিলে, আৰু এয়া সন্ধিয়া আমাৰ 8 তাৰিখে সন্ধিয়া। চাহৰ আড্ডাৰ অকণমান মানে ভাল লগা মুহূৰ্ত ৰেকৰ্ড কৰি ৰাখিছিলোঁ, সেয়াই আপোনালোকৰ লগত আজি মই শ্বেয়াৰ কৰিছোঁ। আপুনি কোন? মই হাজুৰ পৰা আহিছো। আৰু এয়া হৈছে মোৰ ডাঙৰ মামাৰ ডাঙৰ ছোৱালী, মানে আমাৰ মামাৰ ফালৰ ডাঙৰ বাইদেউ, আৰু মই এয়া মেহেন্দি লগাই দিছো বাক। কালি যাব দুখে লাগিছে, হাতত সেইকাৰণে মেহেন্দি চেহেন্দি মই লগাই দিছো যাতে ঘৰ এয়া মই দেউতা দেই এই কেমেৰাটো অনাৰ কাৰণে দেউতা মানে অলপ হেৰি হৈ গৈছে আৰু, ভাল নাপায় আৰু। আৰু ইয়াত আছে মোৰ মা, কিবা নহয় কিবা বেমাৰ হৈয়ে থাকে, সৰু সুৰাকৈ বৰ দুৰ্বল, তথাপি কিন্তু কিবা নহয় কিবা কাম কৰিয়ে থাকে। এদিন আমি হেৰিত গ'লো, কি নাম আছে, সৰি নামবিলাক কি হৈছে ভাইটি, জীৱা পাক খাই গৈছে। আৰু আছোন হেৰি কোৱাচোন বাইদেউ, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আমাৰ মণি চেনেলটো লাইক কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আমাৰ মণি চেনেলটো লাইক কৰি দিব, লাইক ন লাইক লাইক বুলি কৈছো, ভিডিওটো কৈ দি লগত আজি নহয় ডাইৰেক্ট কেনেকে গম পাব, শেয়ার কমেন্ট আ বাবু কৈ দিয়া না বাবু, তোমাৰ লগৰ কিটা কৈ দিবাছো, সেটো হলে কৰিব নোৱাৰা, লগৰ জনি কোৱা কবা দিয়া, সব কেমেৰা ফালে চোৱা।
ফ্ৰেণ্ডছ, এয়া আমাৰ ঘৰৰ মানুহবিলাক যাবলৈ ৰেডি হৈছে, ৰাতিপুৱাই সোনকালে উঠিছে আৰু এয়া চব ৰেডি হ'লে, আৰু এয়া মামী আৰু বাইদেউ চব ৰেডি হ'লেই যাবলৈ, মনটো বেয়াই লাগি আছে। আৰু বাবু এয়া ৰেডি হৈছে স্কুল যাবলৈ। দেউতা চাহ খালা নালাগে, মোৰ ৰুটি জ্বলি যাব। আৰু এয়া 9 তাৰিখৰ ৰাতিপুৱা সোনকালে উঠি মই ৰুটি বনালোঁ বাহঁতৰ কাৰণে, আৰু চাহো মই অকণমান আমি কেইজন থকাকেইজনে চাহ অলপ অলপ খালোঁ আৰু বাহঁতক ৰুটি ভাজি খুৱাই এয়া বাহঁতো যাবলৈ ৰেডি হৈছে। মনটো বহুত বেয়া লাগিছে যাব ওলোৱাৰ কাৰণে। আৰু বাবু ৰেডি হৈছে, তাৰো স্কুল আছে 7:30, তাৰ বাছ আহি পায় আৰু 7:30, আৰু বাহঁত মামীহঁতো এয়া ওলাই যাব লাগিব ঘৰৰ পৰা, কাৰণ 9 বজাত যিহেতু ফ্লাইট আছে। আৰু এয়া বাবুক পঠিয়াই, তাক স্কুলত পঠিয়াই এয়া বাহঁতো গাড়ীত বহিলে, আমিও আহিছিলোঁ এয়া এয়াৰপৰ্টলৈ বাহঁতক থ'বলৈ, আৰু মামীহঁতক এয়াৰপৰ্টত থৈ আমি ঘৰলৈ আহিলোঁ। মনটো বহুত বেয়া লাগি আছিলে যদিও তাৰ মাজতে অলপ ভালো লাগি আছিলে, কাৰণ নেক্সট ডে মোৰ বান্ধৱী অহাৰ কথা আছিলে। আৰু বান্ধৱীৰ সৈতে কিছু মুহূৰ্ত আপোনালোকৰ সৈতে নেক্সট ভিডিঅ' শ্বেয়াৰ কৰিম, বাই।